नमस्कार बंधुसकल बिंदास मणिदीपा चेनेलटुलै आपनालो सकलोके पुनरबार आदरणी जनाइछु आरो आज हाहर मांसर रेसिपि एटा आगबढाम বুলি भाबिछु आपनालोकलै। तो भिडिओटि शेषलै चाब आरो आपनालोके जदि मोर चेनेलटु सबस्क्राइब কৰা নাই তেনেহলে चेनेलटु सबस्क्राइब কৰি লব आरो লগতে থকা बेल आइकनটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পোনপ্ৰথমে আপোনালোকে চাব পাৰিব। তো বলক তেন্তে আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। या आमार हाहर मांसर आंजाखन रेडी हो गल आरो देखिसेने किमान धुनिया कलर आहिसे आरो यार कारणे की लागिब तेतिया हले आमी प्रथमते चाइ ल बोलक। एकेबारे बेसी मसला व्यवहार কৰা নাই, कम मसलाৰে बनाইছো মই आंजाखन। प्रथमते मांसखिनि ভালদৰে ধুই লৈছো आरो এতিয়া मांसखिनि মেৰিনেট কৰি লব লাগিব। এয়া এটুকুৰা নেমু লৈছো মই, নেমু ৰসখিনি ইয়াতে দি দিম। या नेमु रसखिनि चेपि लैছো मांसखिनि आरो एतिया निमख आरो हालधि दि मांसखिनि ভালদৰে হানি লম आरो आधा घंटा সময়ৰ কাৰণে মেৰিনেটৰ কাৰণে ৰাখি দিম। এ নিমখখিনিও দি দিলো। এতিয়া হালধিখিনি দি দিম আৰু গুটেইখিনি ভালদৰে হাতেৰে এ হানি লৈছো। मांसखिनि मेरिनेट करी यदि आमी 1 घंटा बा आधा घंटा समय राखी दिबो पारो तेतिया हले खूब भाल हय। आरो या कारणे म लैसु पाँचफोरन आधा चामच लैसु, केंचा जलकिया 2टा, हुकान जलकिया 3टा आरो तेजपात लैसु 2 खिला। आरो आलू व्यवहार करिसु म 3टा हरु हरुकै काटि लैसु, आपनालोके आलू बेया पाले व्यवहार नकरिले हय। आरो लैसु कुमुरा, कुमुरा म अकमान बेसिकै लैसु आरो कुमुरा टुकुरा गिटा डांगर डांगरकै राखिसु। आरो एया लैसु प्याज, प्याज डांगर प्याज एटा हरु हरुकै काटि लैसु। आरो एखिनि হৈছে আদা নহৰু পেষ্ট, একেবাৰে মিহিকৈ পিছি লোৱা নাই। आरो एया लैसु डांगर इलाची एटा, हरु इलाची 4टा मान लैसु आरो लैसु दालचेनी 2 टुकुरा। एखिनि पानीत তিয়াই ৰাখিছো। আঞ্জাখন হবৰ সময়ত এখিনি থেতেলিয়া ব্যৱহাৰ কৰিব লাগিব। এয়া মাংসখিনি ভালদৰে মেৰিনেট হৈ গৈছে। এ দেখিছেনে? এতিয়া কেৰাহী এখন গৰম হ'বলৈ গেছত ৰাখি দিছো। এয়া কেৰাহীখন আমাৰ ভালদৰে গৰম হৈ গৈছে। এতিয়া ইয়াত মই মিঠাতেল ব্যৱহাৰ কৰিছো। তেলটো একেবাৰে বেছিকৈ দিব নালাগে, जेहेतु हाहर पर तेल उलाए। इते मैं 2 পৰা 3 চামच मान तेल व्यवहार करूँ और इतना पाँचफोरनखिनि दी दिसो। इतना गरम तेलत पाँचफोरनखिनि अकमान कला पराলৈকে रब লাগিব। और इतना इते दिसो तेजपात 2 खिला और हुकान जलकिया केटा, हुकान जलकिया 3टा दिसो। और इतना प्याजखिनिও इते दी दिम। इतना एबार ভালদৰে লৰাই দিম और प्याजखिनि अकमान रंगसुवाকৈ भाजी लব লাগিব। गैसर फ्लेमটো लो टू मिडियामकै लব। प्रथमते एया प्याजखिनि एबार ভালদৰে লৰাই লৈছো। प्याजखिनि अकमान रंगसुवा হোৱাৰ পিছতে আমি ইয়াত আদা নহৰু পেষ্টটো দি দিব লাগিব। আৰু আদা নহৰু পেষ্টটো দিয়াৰ পিছতো কেঁচা গন্ধটো যোৱালৈকে আমি ভালদৰে লৰাই থাকিব লাগিব। এয়া এতিয়া ইয়াত আদা নহৰু পেষ্টখিনিও দি দিম और गोटेखिनि एबार भालदरे लड़ाई दिब लगिब। केंचा गंधटो जोवालैके लो टू मिडियम फ्लेमते आमी किछु समय भाजी लब लगिब। ए गोटेखिनि एबार भालदरे मिहलि करि लैसु आरो प्याजखिनि अकमान रंगसुवा होइसे धरिब पारिसे ना। एते आमी याते मांसखिनि दि दिम मेरिनेट करि लुआ। आरो मांसखिनि दियार पिছত মই 10 मिनिट समय भालदरे हाई फ्लेमत भाजी लम गोटेखिनि। ए गेसर फ्लेमটো हाई কৰি লৈছো আৰু মাংসখিনি 10 মিনিট সময় ভালদৰে ভাজি লব লাগিব। হাঁহৰ মাংস আপোনালোকে যিমানে ভাজিব সোৱাদটো সিমানে বাঢ়িব। হাত বিষাই যাব একেবাৰে লৰাই থাকোতে। এয়া দেখিছেনে মাংসখিনিৰ পৰা তেল ওলাব ধৰিছে। দিয়া ভালদৰে লৰাই লৰাই ভাজি থাকিব লাগিব। মই এতিয়া ঢাকনি ব্যৱহাৰ কৰা নাই, ঢাকনি পিছত ব্যৱহাৰ কৰিম। এয়া দেখিছেনে কিমান ধুনিয়াকৈ তেল উলাইছে এয়া আৰু এবা ভালদৰে লৰাই দিব লাগিব এয়া ধুনিয়াকৈ তেলখিনি উলাইছে মই হাই ফ্লেমতে ভাজি আছো ভালদৰে লৰাই থাকিব লাগিব নহলে মছলাখিনি তলত লাগি যাব পাৰে या देखिसे ना किमान तेल उलाले मांसखिनिर परा आरो मांसखिनि अकमान भाज खाइसे या गुटेखिनि एबार भालदरे लৰাই দিব লাগিব এতিয়া ইয়াতে মই ব্যৱহাৰ কৰিছো এচামুচ জিৰা গুৰি এই গুটেখिनि ভালদৰে লৰাই দিব লাগিব জবলমটো এতিয়া মই লো কৰি লৈছো মছলাখিনি দিয়াৰ সময়ত गुटेखिनि भालदरे मिहली करि लैছো जीरा गुरिखिनि दियार पिছত 5 मिनिट समय भालदरे लराय भाजी लैছো आरो মই ইয়াত ব্যৱহাৰ কৰিছো মিট মছলা এচামুচ আৰু মিট মছলাখিনি দিয়াৰ পিছতো গুটেखिनि ভালদৰে মিহলি কৰি লব লাগিব লগতে এয়া দিছো কেঁচা জলকীয়া দুটা মাজেৰে দুফাল কৰি দিছো এয়া গুটেखिनि ভালদৰে লৰাই লৈছো আপোনালোকে যদি জলকীয়া কমকৈ খায় তেতিয়াহলে কমকৈ দিব আৰু এতিয়া ইয়াতে ব্যৱহাৰ কৰিছো আলুখিনি আলুখিনিও দি দিলো আৰু আলুখিনি দিয়াৰ পিছত গুটেখিনি ভালদৰে লৰাই দিব লাগিব আলুখিনি দিয়াৰ পিছতো আৰু কিছু সময় ভালদৰে ভাজি লব লাগিব ভালদৰে লৰাই থাকিব লাগিব গুটেখিনি এয়া দেখিছেনে মাংসখিনি কালাৰটো খুব ধুনীয়া হৈছে অকমান কলা কলা টাইপৰ হৈছে আৰু এতিয়া ইয়াতে দি দিম কুমৰাখিনি এয়া কুমৰা মই অকমান বেছিকৈ দিছো আৰু টুকুৰাকিটা ডাঙৰ ডাঙৰ কৰি ৰাখিছো আৰু কুমৰাখিনি দিয়াৰ পিছতো গুটেখিনি ভালদৰে লৰাই দিব লাগিব কুমৰাখিনি যাতে মছলাখিনি লাগি যায় এয়া গুটেখিনি এবাৰ ভালদৰে লৰাই লৈছো আৰু কুমৰা অকমান পিছত পানীখিনি এৰিবয়ে এতিয়া গুটেখিনি এবাৰ ভালদৰে লৰাই লৈছো গ্যাসৰ ফ্লেমটো এতিয়া অকমান লো কৰি লৈছো আৰু এতিয়া ঢাকনি লগাই কুমৰাখিনি সিজিবৰ কাৰণে ৰাখি দিম আৰু এতিয়া এইখিনি মছলাখিনি গৰম মছলাখিনি তেতেলিয়াই লম আৰু এবাৰ ঢাকনি গুচাই ভালদৰে লৰাই দিব লাগিব গুটেখিনি ভালদৰে লৰাই লৈছো কুমৰাখিনি অকমান কিজিব ধৰিছে এয়া গুটেখিনি ভালদৰে লৰাই লৈছো মই এতিয়ালে পানী ব্যৱহাৰ কৰা নাই ভিডিওটি ভাল পালে কমেন্টত জানাবলৈ নাপাহৰিব এয়া গুটেখিনি এবাৰ ভালদৰে লৰাই আছো আৰু ঢাকনি মাৰি কিছু সময় ৰাখিব দিম ভালদৰে সিজালৈকে আৰু মাজে মাজে ঢাকনি গুচাই লৰাই থাকিব লাগিব নহলে মছলাখিনি তলত লাগি যাবও পাৰে এয়া ঢাকনি গুচাই এবাৰ ভালদৰে লৰাই লম এয়া গুটেখিনি এবাৰ ভালদৰে লৰাই লৈছো এয়া দেখিছেনে কালাৰটো এতিয়া ইয়াতে মই অকমান পানী ব্যৱহাৰ কৰিছো কুমৰাখিনি সিজিবৰ কাৰণে একেবাৰে বেছিকৈ দি দিয়া নাই গৰম পানীয়ে ব্যৱহাৰ কৰিছো এটা গুটেখিনি এবাৰ ভালদৰে লৰাই দিম আৰু কিছু সময় উতলিবৰ কাৰণে ৰাখি দিম এয়া দেখিছেনে কিমান ধুনীয়াকৈ উতলি আছে আলুখিনি ধুনীয়াকৈ সিজিয়ে গৈছে কিন্তু কুমৰাখিনি সিজিবলৈ অলপ সময় লাগিব या धुनियाको तली आसे एटा ढाकनी मारी 10 मिनिट समय राखि दिम आरो माजे माजे लराय चेक करि साबो लागिबो या ढाकनी गुसाइ लैसो आरो एबार ভালদৰে লৰাই দিব লাগিব या देखिसे ना एबार ভালদৰে গুটেখিনি লৰাই দিম या गुटेখিনি एबार ভালদৰে লৰাই লৈছো কুমৰাখিনি অকমান সময় লাগিব আৰু সিজিবলৈ ভালকৈ সিজা নাই এয়া গুটেখিনি এবাৰ ভালদৰে লৰাই লৈছো এতিয়া ঢাকনি নিদিয়াকৈ কিছু সময় উতলিবৰ কাৰণে ৰাখি দিম ইয়াত ধুনিয়াকৈ উতলি আছে। যেহেতু মেৰিনেট কৰি লোৱা সময়ত নিমখ হালধি দিয়া আছিলে, এতিয়া আৰু অকমান নিমখ ব্যৱহাৰ কৰিছো। নিমখটো পৰিমাণটো কমাই দিছো আগতে দিয়া থকা কাৰণে। হালধি আৰু নাই দিয়া, আগতে দিয়া আছে। এতিয়া ঢাকনি মাৰি আৰু কিছু সময় ৰাখি দিম আৰু মাজে মাজে ঢাকনিখন গুচাই এনেদৰে আপোনালোকে চেক কৰি চাব। আৰু মই যিখিনি পানী ব্যৱহাৰ কৰিছিলোঁ या পানীখিনি একেবাৰে কমি আহিছে। পিছত মই আৰু অকমান পানী দি ভালদৰে উতলিব ৰাখি দিম। এয়া গুটিখিনি এবাৰ ভালদৰে লৰাই লৈছো। কোমোৰাখিনিও প্ৰায় সিজি আহিছে। এয়া গুটিখিনি লৰাই লৈছো এবাৰ। গেছৰ ফ্লেমটো হাই কৰি লৈছো এতিয়া। এয়া দেখিছেনে ধুনিয়াকৈ উতলি আছে। এতিয়া অকমান পানী ব্যৱহাৰ কৰিম আকৌ। এবাৰ গৰম পানীয়ে ব্যৱহাৰ কৰিছো আৰু পানীখিনি দিয়াৰ পিছত ভালদৰে উতলিবৰ কাৰণে ৰাখি দিম। এই গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছো। আৰু এতিয়া গৰম মছলাখিনিও ইয়াতে দি দিম। তেতেলে লোৱা, একেবাৰে মিহিকৈ লোৱা নাই গৰম মছলাখিনি। এয়া গৰম মছলাখিনি দি দিম আৰু উতলিবৰ কাৰণে ৰাখি দিম। এয়া গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছো। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে? দেখিয়ে খাও খাও লাগিছেনে বাৰু? আৰু কিছু সময় উতলিব দিম, তাৰপিছত ৰেডি হৈ যাব। আৰু ধনিয়া অকণমানো দি দিছোঁ ইয়াতে। ধনিয়াখিনি দিয়াৰ পিছতো গোটেইখিনি ভালদৰে মিহলি কৰি লৈছোঁ। এয়া আৰু 10 মিনিটমান সময় উতলিবৰ কাৰণে ৰাখি দিম। গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। আপোনালোকে যদি গ্ৰেভিটো বেছিকৈ বনায় তেতিয়াহ'লে পানী আৰু অকণ দি ল'ব। মই একেবাৰে বেছিকৈ বনোৱা নাছিলোঁ। গ্ৰেভিৰ পৰিমাণটো নিজৰ মানে পছন্দ মতে বনাই ল'ব আপোনালোকে। এয়া গোটেইখিনি ভালদৰে লৰাই লৈছোঁ আৰু কিছু সময় উতলিবৰ কাৰণে ৰাখি দিম। কালাৰটো খুব ধুনীয়া হৈছে। এয়া প্ৰায় ৰেডি হৈ আহিছে। এয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ। পৰিৱেশন কৰা আপোনালোকক দেখুৱাই আছোঁ। এয়া দেখিছেনে ৰেডি হৈ গ'ল। ভিডিঅ'টো যদি ভাল লাগে আপোনালোকৰ তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ। সোনকালে লগ পাম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ।